মই আজিৰ পৰা 8-9 মাহ আগৰ পৰাই মই এইটো কৈছিলোঁ। তেতিয়া এই এনেকুৱা আপোনালোকৰ মিডিয়াই মোক সুধিছিলে যে বৰাক উপত্যকাত মানে কংগ্ৰেছে কিমানখন আসন পাব। আজি ডেটত মই একেদৰে কৈ আছোঁ যে মহাজোঁটে বৰাক উপত্যকাত অন্তত 10-12 অন্তত আসন পোৱাৰ সম্ভাৱনা আছে, কিন্তু 10ৰ তলত নাহে। গতিকে বৰাক উপত্যকাত এইবাৰ আউট অফ 15 আমি মহাজোঁটে অন্তত 10ৰ পৰা 12-13 সিট আমি পোৱাৰ সম্ভাৱনা আছে।